নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ দৈনিক ৰাশিফল শিতানত লৈ আহিছো আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি আহিন মাহৰ 22 তাৰিখ শনিবাৰ, ইংৰাজীৰ 2021 বৰ্ষৰ অক্টোবৰ মাহৰ 9 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 5:22 আৰু সূৰ্যাস্তৰ সময় 4:58। আজিৰ তিথি হৈছে শুক্লা তৃতীয়া তিথি। পুৱা 11:02 পিছত শুক্লা চতুৰ্থী তিথি হ'ব। নক্ষত্ৰ বিশাখা নক্ষত্ৰ। সন্ধিয়া 8:59 পিছত অনুৰাধা নক্ষত্ৰ হ'ব। আজিৰ জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি শূদ্ৰবৰ্ণ অথবা ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষসগণ হ'ব। দিনৰ 3:35 পিছত ভূমিষ্ঠ হোৱা শিশুসকলৰ বৃশ্চিক ৰাশি আৰু বিপ্ৰবৰ্ণ হ'ব। আনহাতে নিশা 9:11 পিছত জন্ম হোৱা শিশুসকলৰ দেৱগণ হ'ব। আজিৰ দিনটোত স্বৰ্গগামী হোৱাসকলে ত্ৰিপাদ দোষ পাব। নিশা 9:11 পিছত স্বৰ্গগামী হোৱাসকলে একপাদ দোষ পাব। বিবিধ শ্ৰাদ্ধ তৃতীয়া আৰু চতুৰ্থীৰ একনিষ্ঠ আৰু সপিণ্ডন। এতিয়া জানো আহক আজিৰ দিনটোৰ বিশেষত্ব। আজি বিশ্ব ডাক দিৱস। 1874 চনৰ আজিৰ দিনটোতে ছুইজাৰলেণ্ডৰ বাৰ্ণত বিশ্ব ডাক সন্থাৰ জন্ম হৈছিল। খাদ্যৰ দিশত আজি তৃতীয়া তিথি হোৱা হেতুকে পটল খোৱা নিষিদ্ধ। পুৱা 11:02 পিছত চতুৰ্থী তিথি হোৱা হেতুকে মূলা খোৱা নিষিদ্ধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। আজিৰ দিনটোত মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ভ্ৰমণৰ যুগ দেখা যায়। আপোনাক আজি কোনো শুভ কাৰ্যৰ আয়োজন কৰা দেখা যাব। কৰ্মক্ষেত্ৰত কৰ্ম সম্পাদনৰ সময়ত উচ্চপদস্থ কৰ্মচাৰীসকলৰ পৰা আপুনি সহায় ল'বলগীয়া হ'ব পাৰে। ব্যৱসায়ীসকলে নিজৰ পচন্দৰ অথবা মনে বিচৰা ধৰণে পৰিকল্পনা হাতত ল'ব পাৰে, যাৰ দ্বাৰা আপোনাৰ ধনাগমনৰ পথ মুকলি হ'ব। ঘৰুৱা দিশত পৰিয়ালৰ সদস্যৰ লগত আপোনাক আজি ভ্ৰমণ কৰা দেখা যাব। ছাত্ৰ ছাত্ৰীসকলৰ মনৰ উৎসাহ বৃদ্ধি পাব। নিবনুৱাসকলে নিজৰ চিন্তাত ধনাত্মক অথবা পজিটিভভাৱে ৰাখি কাম কৰিলে উপকৃত হ'ব। প্ৰেমৰ দিশত আপুনি বাক্য প্ৰয়োগত সংযমী হ'লে আজিৰ দিনটো শুভ হোৱা দেখা যায়। স্বাস্থ্যৰ দিশত আপোনাৰ আজি উত্তম ফলদায়ক। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা, সেউজীয়া আৰু গোলাপী। শুভ সংখ্যা 2, 8 আৰু 7। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। আজিৰ দিনটো বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে শুভ দিন। আপোনাৰ আজি আকস্মিক ধন লাভৰ যোগ দেখা যায়। কৰ্মস্থলীত আপোনাৰ কৰ্ম সম্পাদনৰ সময়ত আহুকালৰ সৃষ্টি হ'লে আপুনি বন্ধুৰ সহায়ত কৰ্ম সম্পূৰ্ণ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলে খৰচৰ ক্ষেত্ৰত সাৱধান হওক। ঘৰুৱা দিশত মাতৃৰ স্বাস্থ্যৰ যত্ন লোৱাটো আৱশ্যকীয়। যদি আপুনি আজি কোনো কৰ্মৰ বাবে দূৰ যাত্ৰা কৰে তেন্তে বাহন আদি ব্যৱহাৰ কৰোঁতে সাৱধান হওক। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো উত্তম ফলদায়ক। নিবনুৱাসকলে কোনো পিতৃতুল্য ব্যক্তিৰ সহযোগ লাভ কৰিব।
স্বাস্থ্যর দিশত আপোনাৰ মানসিকভাৱে আজিৰ দিনটো শুভ যদিও শাৰীৰিকভাৱে কিছু সৰু সুৰা আঘাতৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটোত আনন্দই বিৰাজ কৰিব। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 3 আৰু 7। ধাতু হৈছে সীসা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছো মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো ভাগ্যতকৈ অধিক নিজৰ পুৰুষাৰ্থ বলৰ দ্বাৰা শুভ হোৱা দেখা যায়। কৰ্মক্ষেত্ৰত আপুনি আজি সতৰ্ক হৈ চলিবলৈ যত্ন কৰা উচিত, কিয়নো কিছুমান গুপ্ত শত্ৰুৱে আপোনাৰ অনিষ্ট সাধন কৰিব পাৰে। ঘৰুৱা দৃষ্টিকোণত আকস্মিক বাদ বিবাদ সৃষ্টি হ'ব যদিও সেয়া ক্ষণস্থায়ী। আনহাতে আপুনি আজিৰ দিনটোত নিজৰ সন্তানৰ ওপৰতো গুৰুত্ব দিয়াটো বাঞ্ছনীয়। ছাত্ৰ ছাত্ৰীসকলে কোনো প্ৰতিযোগিতামূলক পৰীক্ষাত ভাল ফল প্ৰদৰ্শন কৰাৰো প্ৰবল যোগ দেখা যায়। নিবনুৱাসকলৰ আজি নিজৰ কৰ্মৰ প্ৰতি উৎসাহ বৃদ্ধি পাব। স্বাস্থ্যৰ দিশত আপুনি খাদ্য গ্ৰহণৰ প্ৰতি সতৰ্ক হৈ থাকিলে বিশেষ ভয়ৰ কাৰণ নাই। প্ৰেমৰ দিশত আপুনি আজি প্ৰেমাস্পদৰ সৈতে সুখৰ সময় অতিবাহিত কৰিবলৈ সক্ষম হ'ব। আপুনি ৰাতিপুৱা সূৰ্য প্ৰণাম কৰিলে বহু ৰোগৰ পৰা হাত সাৰি থাকিব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলে গণেশ দেৱতাক স্মৰণ কৰি দিনটো আৰম্ভ কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 5 আৰু 9। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সীসা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিপতিসকলে আজিৰ দিনটোত আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব। আপুনি আজি কোনো বন্ধু আৰু আত্মীয়ৰ দ্বাৰা উপকৃত হ'ব। কৰ্মস্থানত উচ্চপদস্থৰ মন জয় কৰিবলৈ সক্ষম হ'ব। আনহাতে আপোনাৰ আজি শত্ৰু হ্ৰাসৰ যোগো দেখা যায়। ব্যৱসায়ীসকলে আনৰ বিশ্বাসৰ পাত্ৰ হ'ব পাৰিব। নিবনুৱাসকলৰ নিজৰ ওপৰত বিশ্বাস বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটো আনন্দ মনেৰে পাৰ কৰিব পাৰিব। পাৰিবাৰিক দিশত আপোনাৰ আজি সুখ শান্তি বিৰাজমান হৈ থাকিব। প্ৰেমত দূৰত্ব আহিব যদিও পাৰস্পৰিক বিশ্বাস অটুট থাকিব। স্বাস্থ্যৰ দিশত দিনটোৰ শেষৰ ভাগলৈ আপুনি অৱসাদগ্ৰস্ত হ'ব পাৰে। আপুনি পৰ্যাপ্ত পৰিমাণে জিৰণিৰ প্ৰতি মন দিয়ক। আপুনি গণেশ দেৱতাক স্মৰণ কৰি দিনটো আৰম্ভ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1 আৰু 4। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছো সিংহ ৰাশিলৈ। আজিৰ দিনটোত সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ মনত উৎসাহ বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত খৰচৰ মাত্ৰা বৃদ্ধি পাব। ব্যৱসায়ীসকলে আজি আনৰ লগত বাৰ্তালাপ কৰোঁতে সংযমী হোৱা উচিত, অন্যথা বিবাদৰ যোগ দেখা যায়। ঘৰুৱা দিশত পৰিয়ালৰ সৈতে কোনো ধাৰ্মিক স্থানলৈ যাত্ৰা কৰা দেখা যাব। আজিৰ দিনটোত আপোনাৰ কোনো পুৰণা বন্ধুৰ সৈতে মিলন ঘটিব।
ছাত্র ছাত্রী সকলের আত্মবিশ্বাস হ্রাস পালেও পরিয়ালের সহযোগ লাভ করবলে আপনি সক্ষম হব। নিবনুয়া সকলে হঠাৎ কোনো সুখবর লাভ করারও আশঙ্কা দেখা যায়। প্রেমর দিকত আপনার আজির দিনট মধ্যম ফলদায়ক। স্বাস্থ্যর দিকত আপনি আজি খাদ্য গ্রহণের প্রতি সংযমী হোক। আপনি ভগবান সত্যনারায়ণের আরাধনা করিলে শুভ সংকেত লাভ করিব পারিব। সিংহরাশির জাতক জাতিকা সকলের শুভ রং সোনালী। শুভ সংখ্যা 4, 7 আর 9। শুভ ধাতু হৈছে সোণ আর লোহা। আপনি যদিহে আমার এই চ্যানেলটো সাবস্ক্রাইব করা নাই তেন্তে করে থাক। আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। ধন্যবাদ। এতিয়া আহিছো কন্যা রাশিলৈ। আজির দিনটো কন্যা রাশির জাতক জাতিকা সকলে খুব সাবধানতার পার করলে উপকৃত হব। কর্মস্থলীত আশানুরূপ ফলপ্রাপ্তির পর আপনি আজি বঞ্চিত হব পাৰে। আপনি আজি আনক কথা দিয়াত সচেতন হোক, অন্যথা ক্ষতি হওয়ার আশঙ্কা দেখা যায়। ব্যবসায়ী সকলে নিজের প্ল্যানিংর কথা অথবা নিজের পরিকল্পনার কথা কোনো বিশ্বাসযোগ্য ব্যক্তির আগতে প্রকাশ করক, নহলে আপনার মহত্বপূর্ণ কথা আনের আগত ফাদিল হব। ঘরুয়া দিকত অনুকূল পরিস্থিতিয়ে বিরাজ করিব। ছাত্র ছাত্রী সকলের মনের উৎসাহ সামান্য আজির দিনট হ্রাস পাব পারে। নিবনুয়া সকলের বাবে আজির দিনট মধ্যম ফলদায়ক। স্বাস্থ্যর দিকত যত্নবান নহলে গভীর বিপদ ঘটিব। প্রেমর দিকত প্রেমাস্পদর কোনো কথাই আপনার আজি আঘাত আনিব পারে। আপনার আরাধ্য দেবতা গণেশক স্মরণ করিলে আপনি বহু বিপদর পৰা হাত সারিব পাৰিব, লগতে বিভিন্ন কর্মত কৃতকার্যতা লাভ করবলৈ সক্ষম হব। কন্যা রাশির জাতক জাতিকা সকলের শুভ রং সেউজিয়া। শুভ সংখ্যা 2, 8 আর 11। শুভ ধাতু হৈছে পান্না। আপনি যদিহে আমার এই চ্যানেলটো সাবস্ক্রাইব করা নাই তেন্তে করে থাক। আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। ধন্যবাদ। এতিয়া আহিছো তুলা রাশিলৈ। তুলা রাশির অধিপতি সকলের আজির দিনটো শুভ হওয়া দেখা যায়। আজির দিনট আপনি কর্মস্থলীত কর্ম সম্পাদনের বাবে অত্যধিক চিন্তা করার প্রয়োজন নাই। যদিহে আপনার কোনো কারণবশত কামটো সম্পাদন হওয়া নাই তেন্তে আপনি সহকর্মীর পৰা সহায় লওয়া উচিত। ব্যবসায়ী সকলে নিজের গ্রাহকসকলক সন্তুষ্ট করবলৈ নতুন পথ অবলম্বন করক। বিদ্যার্থী সকলে নিজের আলস্যভাব ত্যাগ করে সময়ের সৎ উপয়োগ করবলৈ যত্ন করা উচিত। ঘরুয়া দিকত আজি মাতৃর স্বাস্থ্যর প্রতি আপনি যত্নবান হোক। নিবনুয়া সকলে নিজকে বেলেগ ধরনের প্রস্তুত করা উচিত অথবা বেলেগ কিবা প্ল্যানিং করা উচিত। স্বাস্থ্যর দিকত আপনার আজি সামান্য জ্বর কাহ হওয়ার সম্ভাবনা দেখা যায়। প্রেমর দিকত আপনার আজির দিনট বিবাহর পথ প্রশস্ত হব। তুলা রাশির অধিপতি সকলে দুর্গা মাক স্মরণ করিলে অথবা দুর্গা মাক আরাধনা করিলে বহু বিপদর পর হাত সারিব পারিব। লগতে আপনার জীবনত থাকা দুঃখ দুর্দশা আতর হব। তুলা রাশির অধিপতি সকলের শুভ রং বেগুনিয়া। শুভ সংখ্যা 5, 7, 13 আর 15। শুভ ধাতু হৈছে তাম। আপনি যদিহে আমার এই চ্যানেলটো সাবস্ক্রাইব করা নাই তেন্তে করে থাক। আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। ধন্যবাদ। এইবার আহিছো বৃশ্চিক রাশিলৈ। আপনি আজির দিনটো খুব ধৈর্য সহকারে পার করবলৈ যত্ন করব। কর্মক্ষেত্রত বিভিন্ন আহুকালের সৃষ্টি হব পাৰে। কোনো সহকর্মী অথবা উচ্চপদস্থ বিষয়ার সঙ্গে মতভেদ হওয়ারও আশঙ্কা দেখা যায়। আপনি কথা কওঁতে সাবধানতা অবলম্বন করলে উপকৃত হব। ব্যবসায়ী সকলে কোনো গুপ্তশত্রুক লৈ চিন্তিত হওয়া দেখা যাব।
শিক্ষার্থীসকলৰ শিক্ষাৰ ক্ষেত্ৰত নতুন পথ মুকলি হ'ব। ঘৰুৱা দিশত নিজৰ পৰিয়ালৰ লগত সময় অতিবাহিত কৰিবলৈ যত্ন কৰক। নিবনুৱাসকলক নিজৰ ভৱিষ্যতক লৈ চিন্তিত হোৱা দেখা যাব। প্ৰেমৰ দিশত আপুনি আজি অহংভাৱ ত্যাগ কৰি চলিবলৈ যত্ন কৰক। স্বাস্থ্যৰ দিশত আপোনাৰ মধ্যম ফলদায়ক। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু সোণালী। শুভ সংখ্যা 1 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত বহুদিনীয়া সমস্যা সমাধানৰ পথ প্ৰশস্ত হ'ব। কৰ্মস্থানত সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়ীসকলৰ আইন বা বিবাদ আদিৰ নিষ্পত্তিৰ যুগ যদিও অৰ্থব্যয়ৰ সম্ভাৱনা দেখা যায়। যিসকলে বাহন ক্ৰয়ৰ দিশত আগবাঢ়িছে তেখেতসকলৰ আজি সপোন পূৰণ হ'ব। পাৰিবাৰিক দিশত কোনো মাংগলিক কৰ্মত ব্যস্ততা বৃদ্ধি পাব। নিবনুৱাসকলৰ দুশ্চিন্তা দূৰ হ'ব যদিও আপুনি নিজৰ লক্ষ্যত সময় দিবলৈ যত্ন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব কিন্তু সফলতা অৰ্জনৰ যোগ। প্ৰেমত তৃতীয় পক্ষৰ সহায়ত অস্থিৰতা দূৰ হ'ব। স্বাস্থ্যৰ দিশত শুভ যদিও অধিক বিশ্ৰামৰ প্ৰয়োজন হ'ব। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া। শুভ সংখ্যা 9 আৰু 12। শুভ ধাতু হৈছে ৰৌ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো আশাব্যঞ্জক হ'ব। আপোনাৰ আজি যশস্যা, মান, অৰ্থ আৰু প্ৰতিষ্ঠা লাভৰ যোগ দেখা যায়। কৰ্মস্থানত আপোনাৰ আয় বৃদ্ধি পাব আৰু ব্যয় হ্ৰাস পাব। ব্যৱসায়ীসকলে আজিৰ দিনটোত অৰ্থ বিনিয়োগ কৰাৰ প্ৰাক মুহূৰ্তত ভালদৰে চিন্তা চৰ্চা কৰি লওক। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো সফলতাদায়ক হোৱা দেখা যায়। ঘৰুৱা দিশত গতানুগতিকতা আপোনাৰ আজিৰ দিনটোত অব্যাহত থাকিব। নিবনুৱাসকলে কোনো গুৰুস্থানীয় ব্যক্তিৰ সান্নিধ্য লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি চকুৰ ৰোগ আৰু দৈহিক ক্লেশ বৃদ্ধি পাব পাৰে। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া আৰু আকাশী। শুভ সংখ্যা 6 আৰু 11। শুভ ধাতু হৈছে সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। আজিৰ দিনটোত কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ মনত নিৰাশা তথা অসন্তুষ্টিৰ ভাৱ আহিব পাৰে। আপোনাৰ আজি আত্মবিশ্বাস হ্ৰাস পোৱা পৰিলক্ষিত হ'ব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি শুভ হোৱাৰ লগতে পদোন্নতিৰ যোগ দেখা যায়। ব্যৱসায়ীসকলৰ পৰিৱৰ্তনশীল মনোভাৱে ব্যৱসায়ত প্ৰভাৱ পেলাব। ঘৰুৱা দিশত কোনো স্থায়ী অথবা অস্থায়ী সম্পত্তিৰ আগমন হোৱাৰ যোগ দেখা যায়। পাৰিবাৰিক দিশত আপুনি জীৱনসংগীৰ সৈতে সুখৰ সময় অতিবাহিত কৰিবলৈ সক্ষম হ'ব। নিবনুৱাসকলে মাতৃৰ সহযোগ আজি লাভ কৰিব পাৰিব।
ছাত্র ছাত্রীসকলৰ নৃত্য কাৰ্যত আগ্ৰহ বৃদ্ধি পাব। প্ৰেমত প্ৰেমাস্পদৰ সৈতে মতভেদৰ সৃষ্টি হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপুনি যত্নবান নহলে বিপদ ঘটিব পাৰে। আপুনি আপোনাৰ আৰাধ্য দেৱতা শিৱক স্মৰণ কৰিলে বিভিন্ন ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু গুলপীয়া। শুভ সংখ্যা 10 আৰু 11। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। আজিৰ দিনটো মীন ৰাশিৰ জাতক জাতিকাসকলে খুব আনন্দ মনেৰে পাৰ কৰিব। নিজৰ বুদ্ধিমত্তাৰ দ্বাৰা কৰ্মস্থানত সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায় বাণিজ্যৰ বাবে মীন ৰাশিৰ ব্যক্তিসকলৰ উত্তম সময়। আপুনি নতুন কৰ্মৰ আৰম্ভণি কৰিলে লাভৱান হ'ব। ঘৰুৱা দিশত কোনো আত্মীয়ৰ পৰা আপুনি আজি উপহাৰ লাভ কৰাৰ সম্ভাৱনা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নত গুৰুত্ব দিলে সফল হ'ব পাৰিব। নিবনুৱাসকলে হতাশভাৱ আঁতৰাই নিজ কৰ্মত মনোনিৱেশ কৰিলে উপকৃত হ'ব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি মধ্যম ফলদায়ক। প্ৰেমৰ দিশত বিবাহৰ পথ প্ৰশস্ত হোৱাৰ যোগ দেখা যায়। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে নানা বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক। তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।